নমস্কার, ষ্টুডিঅ'ত মই ময়ূৰে মুহূৰ্তত এটা খবৰ লৈ আহিছো। কিয়নো এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। নামাজ পঢ়ি থাকোঁতে মছজিদত ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে, য'ত থিতাতে নিহত হৈছে 18 জনকৈ লোক আৰু সমগ্ৰ অঞ্চলজুৰি চাঞ্চল্য বিৰাজ কৰিছে। মুহূৰ্তৰহে খবৰ জনাই আছো, কিয়নো নামাজৰ সময়তে মছজিদত ধাৰাসাৰ গুলীবৰ্ষণৰ ঘটনা সংঘটিত হৈছে। নামাজ পঢ়ি থাকোঁতে মছজিদত ধাৰাসাৰ গুলীবৰ্ষণ, থিতাতে মৃত্যু হৈছে 18 জনকৈ লোকৰ। কাৰণ মছজিদৰ ভিতৰতে 18 জনকৈ লোকৰ মৃত্যু হোৱাৰ খবৰ লাভ কৰা হৈছে। নাইজেৰিয়াৰ মাজাকুকাত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। গুলীবৰ্ষণ কৰি পলায়ন কৰিছে দুৰ্বৃত্ত, অৰ্থাৎ ঘটনা সংঘটিত কৰি ঘটনাস্থলীৰ পৰা দুৰ্বৃত্ত পলায়ন কৰাৰ খবৰ লাভ কৰা হৈছে। বহু আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমে খবৰ সম্প্ৰচাৰিত কৰিছে। সোমবাৰে সংঘটিত হৈছিলে ভয়ংকৰ আক্ৰমণৰ ঘটনা। পূৰ্বৰে পৰা জাতিগত সংঘাত চলি আছিল মাজাকুকা অঞ্চলত, আৰু জাতিগত সংঘাতৰ মাজতে দেখিবলৈ পোৱা গৈছে ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। এই সংঘাতৰ মাজতে মছজিদত ভয়ংকৰ আক্ৰমণৰ ঘটনা, য'ত থিতাতে নিহত হৈছে 18 জনকৈ লোক। 18 জনকৈ লোকৰ মৃত্যু হৈছে মছজিদৰ ভিতৰতে। নামাজ পঢ়ি থাকোঁতে যিটো ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে, ধাৰাসাৰ গুলীবৰ্ষণৰ ফলত মৃত্যু হৈছে 18 জনকৈ লোকৰ। আৰু অধিক আৰু এই মুহূৰ্তত খবৰ লাভ কৰা অনুযায়ী বহু আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমে খবৰ সম্প্ৰচাৰিত কৰিছে, বিশ্বজুৰি এই বিষয়টোৰ চৰ্চা লাভ কৰিছে। কিয়নো যিহেতু জাতিগত সংঘাত পূৰ্বৰে পৰা চলি আছিল, তেনে সময়তেই মছজিদৰ ভিতৰত ভয়ংকৰ আক্ৰমণ চলোৱা হৈছে, য'ত ইজনৰ পিছত সিজনকৈ লোকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। বহু লোক আহত হোৱাৰ ইতিমধ্যেই খবৰ লাভ কৰা হৈছে। আহতসকলক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। যিটো সোমবাৰে সংঘটিত হৈছিল এই ভয়ংকৰ ঘটনা, নামাজ পঢ়ি থাকোঁতে ধাৰাসাৰ গুলীবৰ্ষণৰ ঘটনা সংঘটিত হৈছিল মছজিদত। আৰু নাইজেৰিয়াৰ মাজাকুকা অঞ্চলত এই ঘটনা সংঘটিত হৈছে, এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। কিন্তু নামাজৰ মাজতেই দুৰ্বৃত্তই মছজিদটো আক্ৰমণৰ লক্ষ্য কৰি লৈছিল আৰু ধাৰাসাৰ গুলীবৰ্ষণ কৰিছিল। ভয়ংকৰভাৱে মছজিদত আক্ৰমণ চলোৱা হৈছিল। কিন্তু মছজিদৰ ভিতৰত বহু লোক উপস্থিত আছিল, নামাজ পঢ়ি আছিল লোকসকলে। গতিকে নামাজ পঢ়ি থকা অৱস্থাতে 18 জনকৈ লোকৰ মৃত্যু হোৱাৰ খবৰ লাভ কৰা হৈছে, বহু লোক আহত হৈছে। আৰু পূৰ্বৰে পৰা এই বিশেষ অঞ্চলটোত জাতিগত সংঘাত চলি আছিল। সেই সংঘাতৰ মাজতে এইবাৰ মছজিদত ভয়ংকৰ আক্ৰমণ চলোৱাৰ বুলি জানিব পৰা গৈছে। নাইজেৰিয়াৰ মাজাকুকা অঞ্চলত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। মৃতকৰ সংখ্যা বৃদ্ধি হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে, কিন্তু ধাৰাসাৰ গুলীবৰ্ষণ কৰিছিল দুৰ্বৃত্তই আৰু ঘটনাস্থলীৰ পৰা ইতিমধ্যে পলাই সাৰিবলৈ সক্ষম হোৱা বুলি জানিব পৰা গৈছে। দুৰ্বৃত্ত সোমবাৰে যিহেতু এই ঘটনা সংঘটিত হৈছে, এইটো ভয়ংকৰ সংঘাত চলি আছিল, জাতিগত সংঘাত চলি আছিল উক্ত অঞ্চলটো। তেনে সময়তেই উত্তেজনাময় পৰিস্থিতিৰ সময়তেই মছজিদত দুৰ্বৃত্তই আক্ৰমণ কৰাৰ খবৰ লাভ কৰা হৈছে, ধাৰাসাৰ গুলীবৰ্ষণ কৰিছে। ভয়ংকৰ গুলীবৰ্ষণৰ ফলত বহু লোকৰ মৃত্যু হোৱাৰ খবৰ লাভ কৰা হৈছে।